নমস্কাৰ বন্ধুসকল, দলগুমা ফাৰ্মাৰ হেল্প মোৰ ইউটিউব চেনেলৰ সকললৈ স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ ওচৰত এটা বেলেগ ভিডিঅ' লৈ আহিছোঁ। আজি মই এখন কবিৰ বাগানত আহিছোঁ। কবিৰ বাগানখন প্ৰায় 13 বিঘামান মাটিত এই কবি খেতি ৰোপণ কৰিছে। ইয়াতে বন্ধাকবি আছে, ফুলকবি আছে। মই আহি ইয়াত দেখা পাইছোঁ কবিৰ কিছুমান ৰোগে দেখা দিছে, অৰ্থাৎ বেমাৰে দেখা দিছে। গতিকে এই বেমাৰবিলাক কি বেমাৰ হয় সেইবিলাক মই আপোনালোকক কম। আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আৰু এই বাগানখনত মোৰ লগত এজন মানুহ আছে, মই আপোনালোকক চিনাকি কৰাই দিছোঁ। ইফালে তোমাৰ নাম কি? মন্নাথ। তোমাৰ নাম হ'ল মন্নাথ? মন্নাথ। তুমি কি বাগানত কাম কৰা? কাম কৰোঁ। হয় নেকি? কি মাটি কিমান আছে ইয়াতে? 13 বিঘা। 13 বিঘা। আচ্ছা, এই ফুলকবিবিলাক যে আছে এই কি জাত? মনচুন কুইন। আৰু কি জাত আছে? পাণ। পাণ হাজাৰা হাজাৰা। বন্ধুসকল, এইটো হ'ল আগতীয়া জাত। আগতীয়া জাতৰ ফুলকবি হ'ল এওঁলোকে ৰুইছে। এওঁলোকৰ কথামতে হ'ল মনচুন কুইন চিনজেণ্টা কোম্পানীৰ। এইটো হ'ল আগতীয়া জাত। আৰু এটা এওঁলোকে ৰোপণ কৰিছে, সেইটো হ'ল পাণ হাজাৰা। পাণ হাজাৰা হ'ল পাণ কোম্পানীৰ। গতিকে এই কবিবোৰ এওঁলোকে যে আগতীয়াকৈ ৰোপণ কৰিছে, এই কবি আৰু বেছিদিন নাই, আৰু 15-20 দিনমান গ'লে এই কবি নিশ্চয় ওলাব। কিন্তু এই আগতীয়া জাতৰ যিবিলাক ফুলকবি, এই ফুলকবিবিলাক সাধাৰণতে ইয়াৰ ওজন 1 কিলো, 2 কিলো বা 1.5 কিলো নহয়, 1 কিলোৰ তলতে হয়। এই আগতীয়া জাতৰ কবিবিলাক 1 কিলোৰ তলত হয়, 800 গ্ৰাম, 500 গ্ৰাম, 400 গ্ৰামো হয় মাটি অনুযায়ী। গতিকে আপোনালোকে এবাৰ কবিৰ বাগানখন চাই লওক। দেখিছে, এইখন কবিৰ বাগান। বন্ধুসকল, মই এই কবিৰ যিটো ৰোগ হৈছে, এই ফুলকবিৰ যিটো ৰোগ হৈছে, এই ৰোগটো মই আপোনালোকক দেখুৱাই আছোঁ। এই ৰোগটো হৈছে খুব ডেঞ্জাৰিয়াছ ৰোগ, কাৰণ এই আগতীয়া জাতৰ কবিৰ খেতি কৰিলে বহুত ৰিস্ক হয়। কাৰণ এইকাৰণে ৰিস্ক হয়, যিহেতু বৰষুণৰ বতৰ আৰু অত্যন্ত গৰম, সূৰ্যৰ উত্তাপ বেছি হয়, সেইকাৰণে এই আগতীয়া জাতত বহুত বেমাৰ আজাৰে দেখা দিয়ে। গতিকে এই কবিখিনিত মই এটা বেমাৰ দেখিছোঁ, সেই বেমাৰটো আপোনালোকক মই দেখুৱাই আছোঁ। এই বেমাৰটো আপোনালোকে দেখিছে, এই বেমাৰটো দেখিছে, এইবিলাক কচা বেমাৰ ধৰিছে, আপোনালোকে চাই দেখিছে, আৰু ধৰিছে, আপোনালোকক মই দেখুৱাই আছোঁ। এই বেমাৰটো চাওক, আপোনালোকক মই দেখুৱাই আছোঁ এই বেমাৰবিলাক দেখিছে আপোনালোকে কেনেকুৱা অৱস্থা হৈছে। দেখিছে এই পাতবোৰ, দেখিছে আপোনালোকে এনেকৈ এই চাইডে চাইডে এইবিলাক পচি যাব। এতিয়া কয় ফাংগাল ডিজিজ, লিভ স্পট। এই বেমাৰৰ কি ট্ৰিটমেণ্ট ল'ব লাগিব, কেনেকৈ ইয়াক নিয়ন্ত্ৰণ কৰিব, মই সেই বিষয়ে আপোনালোকক কৈ আছোঁ। ইয়াৰ নাম হ'ল ডাউনী মিল্ডু। এই বেমাৰটোক ডাউনী মিল্ডু বুলি কয়। এই বেমাৰটোৰ কাৰণে কি ঔষধ প্ৰয়োগ কৰিব লাগে সেই বিষয়ে মই আপোনালোকক কৈ আছোঁ। বন্ধুসকল, এই ডাউনী মিল্ডু এই বেমাৰটোৰ কাৰণে আপোনালোকে যদি অলপ অলপ ধৰে খেতিত, যদি হঠাৎ কেতিয়াবা যদি অলপ চলপ দেখা পায়, তেতিয়াহ'লে মেনকাজপ 75% WP, সেইটো আপোনালোকে 2.5 গ্ৰাম 1 লিটাৰ পানীত দিব পাৰে। তাৰপাছত আপোনালোকে দিব পাৰে কেপ্টান 50% WP, সেইটো দিয়াৰ পৰিমাণ হৈছে 1 গ্ৰাম 1 লিটাৰ পানী। তাৰপাছত আৰু আপোনালোকে দিব পাৰে কাৰ্বন ডাইজাইম দিব পাৰে 50% WP, সেইটোও আপোনালোকে 1 গ্ৰাম 1 লিটাৰ পানীত স্প্ৰে কৰিব পাৰে। আৰু এটা দিব পাৰে আপোনালোকে মেথালেক্সিল MAI 4.00% WW প্লাছ মেনকাজেপ AI 4.00% WW, এইটো দিব লাগে আপোনালোকে 1.5 গ্ৰাম 1 লিটাৰ পানীত দি স্প্ৰে কৰিব পাৰে। যদি বেমাৰটো খুব বেছি হয় তেতিয়াহ'লে আপোনালোকে হাইপাৰৰ ঔষধ স্প্ৰে কৰিব লাগিব। হাইপাৰৰ ঔষধ বুলি কওঁতে আপোনালোকে কি দিব, দুটা কেমিকেল থকা ঔষধ এটা আছে, সেইটো হ'ল ফ্লুঅপিকলাইট 5.56% WW প্লাছ প্ৰ'পামোকাৰ্প হাইড্ৰক্লৰাইড 55.6% WW SC। এই ঔষধ, এই কেমিকেল দুটা থকা ঔষধ হ'ল প্ৰটেক্টেন এণ্ড কাৰ্টিভ ফাংগিচাইড। ইয়াত দিয়াৰ পৰিমাণ হৈছে আপোনালোকে 3 ml 1 লিটাৰ পানী। ইয়াৰ পিছত আৰু এটা ঔষধ দিব পাৰে, সেইটো হ'ল টেবুকনাজল 50%, আৰু
ট্রাইফ্লক্সি এস্ট্রোবিন 25% WG এইটি হল সিস্টেমিক ফাঙ্গিসাইড ইটু দিয়ার পরিমাণ হল 1 গ্রাম 1 লিটার পানি ইয়ার পাছত আপনার আরও একটা কেমিক্যাল থাকা ঔষধ দিব পারে সেইটি হল টেবুকোনাজল 38.39% WSC এইটি হল সিস্টেমিক ফাঙ্গিসাইড ইয়ার দিয়ার পরিমাণ হল আপনাদের কিমান দিব 1 ml 1 লিটার পানি অর্থাৎ 1 ml 1 লিটার পানি দিয়ে আপনার স্প্রে করব পারে এইখানে ঔষধ যদি আপনার ভালে ভালে স্প্রে করে দিব পারে তেতিয়াহলে আপনার এই বেমারটা একদম নাইকিয়া হয়ে যাব একদম ভাল হয়ে যাব গতি আর বেশি নক বন্ধুসকল মোর ভিডিওটা চাই যদি আপনার ভাল লাগে একটা লাইক করব যখন মোর ভিডিও নতুনকে চাই একটা সাবস্ক্রাইব করব শেয়ার করব এইখিনিক আজি ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ।